ইস্তাহাৰ নহয় ন্যায়পত্ৰ। ন্যায়পত্ৰৰ জৰিয়তে দিব ন্যায়। 25 লাখৰ স্বাস্থ্য বীমা, চাকৰিৰ আবেদন বিনামূলীয়া, নাথাকিব GST-ৰ বোজা। কিন্তু দিব কোনে? জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। কংগ্ৰেছে বিগত দিনবোৰত দেশত চলোৱা ন্যায়যাত্ৰাকে মূল ভেটি হিচাপে লৈ দলটোৰ ইস্তাহাৰ প্ৰস্তুত কৰিছে। এই ইস্তাহাৰ আজি মুকলি কৰিলে কংগ্ৰেছে। কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ নেতৃত্বত ইতিমধ্যে 2টাকৈ ভাৰতজোৰো যাত্ৰাৰ অন্ত পৰিছে। ৰাহুল গান্ধীয়ে 2022 বৰ্ষৰ 6 ছেপ্টেম্বৰত আৰম্ভ কৰিছিল ভাৰতজোৰো যাত্ৰা। এই যাত্ৰাৰ অন্ত পৰিছিল 2023 বৰ্ষৰ 30 জানুৱাৰীত। দ্বিতীয় যাত্ৰাটো নামাকৰণ কৰা হৈছিল ভাৰতজোৰো ন্যায়যাত্ৰাৰূপে। এই যাত্ৰাৰ আৰম্ভ হৈছিল বিগত 15 জানুৱাৰীত। ইতিমধ্যে এই যাত্ৰাৰো অন্ত পৰিছে। ৰাহুল গান্ধীৰ সমগ্ৰ দেশ ভ্ৰমণৰ একমাত্ৰ উদ্দেশ্য আছিল ভাৰতৰ সকলো স্তৰৰ সাধাৰণ জনতাক লগ কৰি তেওঁলোকৰ সমস্যাৰ বুজ লোৱা। দেশত যিহেতু লোকসভা নিৰ্বাচনৰ প্ৰচাৰ পূৰ্ণগতিত চলিছে, সেয়ে এই সময়ছোৱাতেই বিভিন্ন ৰাজনৈতিক দলে প্ৰচাৰ কৰে ইয়াৰ ইস্তাহাৰ। ইতিমধ্যে কংগ্ৰেছে শুকুৰবাৰে ইয়াৰ দলীয় ইস্তাহাৰ প্ৰকাশ কৰিলে। ইস্তাহাৰত কংগ্ৰেছে বহুবোৰ প্ৰতিশ্ৰুতিও দিলে। ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰৰ দিনৰ 25 লাখ টকীয়া স্বাস্থ্য বীমা সকলোলৈকে আগবঢ়োৱাৰ সিদ্ধান্ত ল'ব বুলি ঘোষণা কৰিলে কংগ্ৰেছে। কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ থকা 30 লাখ খালী পদত নিযুক্তিৰ ব্যৱস্থা কৰিব বুলিও প্ৰতিশ্ৰুতি দিয়ে দলটোৱে। স্বামীনাথন আয়োগৰ পৰামৰ্শ অনুসৰি কৃষকলৈ ন্যূনতম সমৰ্থিত মূল্য আগবঢ়াব বুলিও প্ৰতিশ্ৰুতি কংগ্ৰেছৰ। কংগ্ৰেছ চৰকাৰ শাসনলৈ আহিলে জ্যেষ্ঠ নাগৰিক, বিধৱা আৰু অক্ষম লোকৰ বাবে মাহেকীয়া পেঞ্চন বৃদ্ধি কৰাৰো আশ্বাস। বৰ্তমানৰ 200 টকাৰ পৰা এই পেঞ্চন 1000 টকালৈকে বৃদ্ধি কৰাৰ আশ্বাস দিলে কংগ্ৰেছে। কংগ্ৰেছৰ ইস্তাহাৰত দেখিবলৈ পোৱা গ'ল আন কেইবাটাও প্ৰতিশ্ৰুতি। 2025 বৰ্ষত কংগ্ৰেছ যদি ক্ষমতালৈ আহে, তেন্তে 2025 বৰ্ষত কেন্দ্ৰীয় চৰকাৰৰ চাকৰিৰ 50% মহিলাৰ বাবে সংৰক্ষণ কৰাৰো যুগান্তকাৰী প্ৰতিশ্ৰুতি দেখিবলৈ পোৱা গ'ল কংগ্ৰেছৰ ইস্তাহাৰত। 1978 চনৰ প্ৰেছ কাউন্সিল আইন অনুসৰি ভুৱা আৰু পেইড নিউজ কৰাটোও বন্ধ কৰাৰ ঘোষণা কৰিলে কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰ যোগে। কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ জৰিয়তে দেখিবলৈ পোৱা গ'ল দলটোৰ ভৱিষ্যত ৰাজনৈতিক পৰিকল্পনা, ৰাজনৈতিক ভিজন। মুঠ ঘৰুৱা উৎপাদন আগন্তুক 10 বছৰত দুগুণ কৰাৰ প্ৰতিশ্ৰুতি। কংগ্ৰেছে GST আইন সলনি কৰি দৰিদ্ৰ লোকৰ বাবে ই যাতে বোজা নহয় তাৰ বাবেও ব্যৱস্থা কৰাৰ দিলে আশ্বাস। তদুপৰি চৰকাৰী চাকৰিৰ আবেদনৰ মাচুল গ্ৰহণ প্ৰক্ৰিয়া নিৰ্মূল কৰাৰো প্ৰতিশ্ৰুতি দিলে কংগ্ৰেছে। 2024 বৰ্ষৰ 15 মাৰ্চলৈকে সংস্থাপনহীনতাৰ বাবে যিসকল যুৱক যুৱতীয়ে শৈক্ষিক ঋণ পৰিশোধ কৰিব পৰা নাই, সেইসকলৰ ঋণ পৰিশোধ কৰাৰো আশ্বাস কংগ্ৰেছৰ। তৃতীয় লিংগৰ বিবাহক এখন আইন প্ৰণয়ন কৰি স্বীকৃতি দিয়াৰো আশ্বাস দিলে কংগ্ৰেছে। সংখ্যালঘুসকলৰ পোচাক, খাদ্য, ভাষা আৰু ব্যক্তিগত স্বাধীনতা অক্ষুণ্ণ ৰখাৰো ব্যৱস্থাৰ কথা ঘোষণা কৰিলে কংগ্ৰেছে নিৰ্বাচনী ইস্তাহাৰৰ জৰিয়তে। তদুপৰি সমগ্ৰ দেশতে এক জাতিগত জনগণনা সম্পন্ন কৰি সেই অনুসৰি সা সুবিধা আগবঢ়োৱাৰ ব্যৱস্থা কৰাৰ উপৰিও দৰিদ্ৰ লোকক বছৰি 1 লাখকৈ নগদ ধন দিয়াৰো প্ৰতিশ্ৰুতি দেখিবলৈ পোৱা গ'ল কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত। নিৰ্বাচনী প্ৰক্ৰিয়া EVMৰ জৰিয়তে হ'লেও VVPAT মেচিনৰ শ্লিপৰ লগত ইয়াক মিলোৱাৰ ব্যৱস্থা কৰাৰো আশ্বাস দিলে কংগ্ৰেছে। আৰু এনেকৈয়ে 5টাকৈ ন্যায় আৰু 25টাকৈ গেৰাণ্টিসহ 48 পৃষ্ঠাৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰিলে আজি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই। যি কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক এইবাৰ নাম দিয়া হ'ল ন্যায়পত্ৰৰূপে। ন্যায়পত্ৰ মুকলি কাৰ্যসূচীত উপস্থিত থাকিল দলটোৰ ৰাষ্ট্ৰীয় অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে, ৰাহুল গান্ধী, ছোনিয়া গান্ধী, পি চিদাম্বৰমকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছী নেতাই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।